Rohanga studio Prosmita Goswami. Namrup Thanar Bhavaprapta Arokhi Bishaya Anupam Gowala Atmohotya Nisha Nijor Service Pistolere Egoraki Mohila Guli Atmohotya Kore Arokhi Bishaya Goraki Sangkatjonok Obosthan AMCHot Chikitsadhin Mohila Goraki Lahowal Rangpuria Mas Nisha Sangghatito Hoise Sanchalokor Ghotonatu Namrup Thanar Bhavaprapta Arokhi Bishayajonor Gulie Bhedile Mohila Goraki Buku Guli Chalonar Khobor Pua Matroke Ghotonastholit Arokhi Uposthit Hoi Udhar Korise Guli Bidha Mohila Goraki আৰক্ষী অনুপম গোৱালৰ মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষালৈ ঘটনা সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষী অব্যাহত ৰাখিছে তদন্ত মালদিখা কি পৰিস্থিতিত মহিলা গৰাকী গুলিয়াই চৰম পিঠাত লব লগা হল আৰক্ষী বিষয়জনে তাকেলৈ ইতিহাস সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ বিকাশৰ যাত্ৰাৰে আজি গুৱাহাটী 640 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই মুকলি হ'ব 395 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ ৰাজ্যিক কৰকট প্ৰতিষ্ঠান আন কেবাটাও প্ৰকল্প শুভাৰম্ভ কৰিব ডক্টৰ শর্মাই শ্রীমন্ত শঙ্করদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব প্ৰাক্তন আলফা সদস্যৰ পুনৰ সংস্থাপন পুঁজি মুকলি অনুষ্ঠান এই অনুষ্ঠানত ভাগ লোৱাৰ পিছতে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ প্ৰকল্পৰ মুকলিৰে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ প্ৰকল্প উদ্বোধনী কাৰ্যসূচী 49 কোটি টকা ব্যয়ৰে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ কৰা হৈছে 112 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা কৰ ভৱনত উন্নত কৰ ব্যৱস্থাপনা মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী উদ্বোধন কৰিব গৃহ আৰু নিৰ্মাণ শ্ৰমিকৰ বাবে নৈশ আশ্ৰয়স্থল ৰিহাবাৰীত 15 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হৈছিল নৈশ আশ্ৰয়স্থল দুখ শ্ৰমিকৰ বাবে নৈশ যাপনৰ সুলভ ব্যৱস্থাৰো আজি মুকলি হ'ব উত্তৰ গুৱাহাটী উমানন্দ মডুলাৰ টাৰ্মিনেলৰ আজি ভূমি পূজন হ'ব 56 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব মডুলাৰ টাৰ্মিনেল এই টাৰ্মিনেলে উমানন্দলৈ উন্নত আৰু সুচল যাতায়াত ব্যৱস্থা গঢ়ি তুলিব 27000 কোটি টকাৰে জাগিৰোডত হ'ব নতুন প্ৰকল্প সারিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ ব্যৱহাৰ অনুমোদন উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা লব প্ৰায় 4500 কোটি টকাৰ ঋণ কেবিনেটত ৰাজ্য চৰকাৰৰ সিদ্ধান্ত 27000 কোটি টকাৰে জাগিৰোডত হ'বলগীয়া সেমিকন্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ প্ৰদান কৰিছে অসম চৰকাৰে সারিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগত অনুমোদন প্ৰদান কৰিছে কেবিনেটে প্ৰায় 1612 কোটি টকা বিনিয়োগ কৰিব কোম্পানী কেইটাই আজি সিআইডিৰ কাৰ্যালয়ত হাজিৰ নহয় ভূপেন বৰা পুৱাই দিল্লীলৈ ৰাওনা হ'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকী লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাইকমাণ্ডৰ হ'ব বৈঠক আজি অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত হোৱাৰ সম্ভাৱনা ৰাজনৈতিক দল প্ৰাৰ্থীলৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা প্ৰচাৰ অভিযানত ল'ব নোৱাৰিব অসত পন্থা ছচিয়েল মিডিয়াত কৰিব নোৱাৰিব ভুৱা প্ৰচাৰ গীৰ্জা মন্দিৰ মছজিদত কৰিব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিৰ বিৰোধী ঐক্যমঞ্চৰ ৰণনীতিত লাগিছে আউল ঐক্যমঞ্চৰ সমূহীয়া সিদ্ধান্তলৈ অপেক্ষা নকৰি নিজা প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত লৈছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে ইতিমধ্যে চিপিআইয়ে চাৰিজনীয়া সম্ভাৱ্য প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি প্ৰেৰণ কৰিছে কেন্দ্ৰীয় নেতৃত্বলৈ তালিকাত আছে কনক গগৈ কৃষ্ণ গগৈৰ নাম 6 মাৰ্চত দলটোৱে চূড়ান্ত কৰিব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী নাম যোৰহাটত গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা নকৰাটো এক প্ৰকাৰ নিশ্চিত হোৱাত এই সিদ্ধান্ত লৈছে চিপিআইয়ে যোৰহাটৰ প্ৰতিদ্বন্দ্বিতা গুৱাহাটী নিশ্চিত হোৱাত প্ৰতিটো বিধানসভা সমষ্টিতে পথসভা অনুষ্ঠিত কৰি প্ৰচাৰ আৰম্ভ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে কাজিৰঙাৰ অগপয় প্ৰাৰ্থিত্ব নোপোৱাত কিউব দুখ এতিয়া অগপৰ নেতা কৰ্মীৰ মাজত কাজিৰঙা সমষ্টিৰ পৰিৱৰ্তে বৰপেটাৰ ধুবুৰী লোকসভা সমষ্টি অগপ দলক এৰি দিয়াৰ পিছতে অগপ দলৰ শিবিৰে শিবিৰে ব্যাপক প্ৰতিক্ৰিয়া গুৱাহাটী মহানগৰীৰ ৰাজপথৰ ভিন্ন স্থানত দেখা গৈছে বাঁহৰ বেৰিকেড নিশাৰ ভিতৰতে ভিন্ন স্থানত ৰাজপথৰ কাষত সাজু কৰি ৰখা হৈছে বাঁহৰ বেৰিকেড নিৰ্বাচনৰ পূৰ্বে মহানগৰ আৰু কেনেদৰে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ উঠিছে নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত অটল আছে বিজেপি বাইহাটাত কাৰ সন্দৰ্ভত এই মন্তব্য কৰা মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াৰ নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ভাৰতবৰ্ষৰ অখণ্ডতা একতা সাৰ্বভৌমত্ব ৰাইজৰ আগত উপস্থাপন কৰিব বিজেপিয়ে গুৱাহাটীৰ সমীপৱৰ্তী পূব কামৰূপ বন সংমণ্ডলৰ অন্তৰ্গত নতুন ৰাণী ছাটাৰগাঁও জালুক পাহাম নখৰা বঙাগড় গড়ভঙা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস বন বিভাগৰ চকুৰ সন্মুখতে দিনটোপুৰতে চলিছে বন ধ্বংস যজ্ঞ ৰহা জল জীৱন মিছন আঁচনি নামৰ ভেকু ভাওনা আঁচনি সংস্থাপনৰ ছমাহৰ পিছতো ৰাইজে নাপালে বিশুদ্ধ পানী উপায়বিহীন হৈ ৰাইজে সেৱন কৰিবলগীয়া হৈছে দূষিত পানী ৰহা ব্লকৰ চিৰমলা বিল গাঁৱত ৰহা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া ঠিকাদাৰৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ ঘৰে ঘৰে জল আদি চৌকাৰী শ্লোগান প্ৰশাসনত পৰিণত হৈছে ৰহাৰ শ্ৰীমলা বিল গাঁৱত শীঘ্ৰে পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী জনালে ৰাইজে মঙলদৈৰ দলগাঁও আৰক্ষী থানাৰ দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক'জ এজনক নিলম্বন দলগাঁও থানাৰ অচি ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক'জ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন যান বাহন আৰক্ষীৰ এ এছ আই মৃত্যুঞ্জয় কলিতাক ৰিজাৰ্ভ ক'জ বেছিমাৰী আৰক্ষী থানাৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক'জ আৰম্ভ লাখপতি বাইদেউৰ ফৰ্ম জমা দিয়াৰ দিন আজিৰে পৰা 6 মাৰ্চলৈ জমা দিব পাৰিব ফৰ্ম
নির্ধারিত আত্মসহায়ক গোটৰ মহিলা লাভ কৰিব ধন 10000 টকা কৈ লাভ কৰিব ধন বাজেটৰ নীতিমধ্যে কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰীয়ে পুনপতিয়া কৈ লাখপতি বাইদৰ একাউণ্টত জমা হ'ব ধন শিবসাগৰ ফাইনেন্স কোম্পানীৰ কৰ্মচাৰী মারপিট মাহেকীয়া কিস্তি ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভৰী এজেণ্টৰ ঘৰৰ ভিতৰতে সোমাই লৈ গুৰুলাগুৰুকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহিত কৰ্মচাৰীজন এছবিএফচি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা এছবিএফচি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা 42 লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলা এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিবলগীয়া 55,000ৰো অধিক টকা আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিল গৈ এছবিএফচি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীজন কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাস পালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক গৃহাৰদৰে উপযোগ কৰি মাৰধৰ কৰি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখে ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰীগৰাকীয়ে আৰক্ষীক দাখিল কৰিছে এজাহাৰ মেট্ৰিকৰ গণিতৰ প্ৰশ্নপত্ৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰী চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ মেট্ৰিকৰ প্ৰশ্নপত্ৰৰ পেটাৰ্ণ সলনি হৈছে চিবিএছইৰ দৰে এইবাৰ ছেবাৰ প্ৰশ্নপত্ৰৰ পেটাৰ্ণো একে কৰা হৈছে বেংগালুৰু ৰামেশ্বৰম কাফেৰ বিস্ফোৰণৰ মূল অভিযুক্ত বিচাৰি আৰক্ষী তীব্ৰ অভিযান এই সন্দৰ্ভত আজি উচ্চস্তৰীয় বৈঠকৰ আহ্বান মুখ্যমন্ত্ৰীৰ দিনৰ 1 বজাত অনুষ্ঠিত হ'ব বৈঠক অভিযুক্ত বাছেৰে অহাৰ সন্দেহ আৰক্ষীয়ে চিচিটিভি ফুটেজ সংগ্ৰহ কৰি আৰক্ষী তদন্ত অব্যাহত অনন আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানক লৈ উখৰ মাখৰ গুজৰাটৰ জামনগৰ উৎসমুখৰ জামনগৰ পৰ্যবেক্ষিত হল তাৰকা নগৰীলৈ ছবি জগতৰ প্ৰক্ৰিয়া জগতৰ তাৰকা সমাহাৰ ঘটিল জামনগৰত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ সাক্ষী হল বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভিআইপি বিল গেটছ মাৰ্ক জুকাৰবাৰ্গ তথা কেইবাগৰাকীও বিশ্বখ্যাত উদ্যোগপতিয়ে ভাগ ললে অনন ৰাধিকাৰ প্ৰি ৱেডিং ৰিহানাকে ধৰি কেইবাগৰাকীও আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে অনুষ্ঠানত ভাগ লোৱাৰ লগতে পৰিৱেশন কৰিলে সংগীত অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰি পুনৰ ভাৰতলৈ অহাৰ ইচ্ছা প্ৰকাশ কৰিলে পপ ষ্টাৰ ৰিহানাই শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা প্ৰাগ বিবাহ অনুষ্ঠানৰ সামৰণি পৰিব দেওবাৰ 12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট ধুবুৰীত অকপৰ বানকাছৰৰ নেতা জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা আছে অৱশ্যে এয়া এক সম্ভাৱ্য তালিকাহে হয়তো কিছু সাল সলনি হোৱাৰ সম্ভাৱনা আছে এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ বিপিএফৰ ৰণকৌশল প্ৰাইমাৰী বুথ পৰ্যায়ত সৰু সৰু নিৰ্বাচনী সভা বিপিএফৰ গোসাইগড়ত বিভিন্ন প্ৰাথমিক কমিটিৰ উদ্যোগত বুথ পৰ্যায়ত দলীয় কৰ্মকৰ্তাক লৈ বিপিএফে অনুষ্ঠিত কৰিছে কৰ্মশালা আগন্তুক লোকসভা নিৰ্বাচনক লৈ অনুষ্ঠিত হৈছে এই কৰ্মশালা ছবিছৰ লোকসভা নিৰ্বাচনত ডিফু লোকসভা সমষ্টিত চৰ্চা চলিছে অসমৰ সিং কিশোৰ নাম ইতিমধ্যে ডিফুত তৎপৰতা আৰম্ভ কৰা দেখা গৈছে অমৰ সিং কিশোৰী বিজেপি দলৰ পৰা প্ৰাৰ্থিত্ব লাভৰ সম্ভাৱনা আছে অমৰ সিং কিশোৰী এইবাৰ টিকট নাপাব পাৰে হৰেণ সিংহী নগাঁও জিলাৰ কংগ্ৰেছত পুনৰ অঘটন ইজনৰ পিছত সিজনকৈ কংগ্ৰেছী নেতাই এৰিছে দল এইবাৰ গো কৰিলে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক আবু বকৰ ছিদ্দিকে জানিব পৰা মতে আবু বকৰ ছিদ্দিক বিধায়ক ৰকিবুল হুছেইনৰ অতি ঘনিষ্ঠ আছিল ডিব্ৰুগড়ত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বিকল্প হিচাপে চাহ জনগোষ্ঠীয় নেতা অশোক কুমাৰ ওৰাঙক প্ৰাৰ্থিত্বৰ দাবী ডিব্ৰুগড়ত বৰবৰুৱা চাহ বাগিচাত শ শ শ্ৰমিকৰ এই দাবী অগপক তীব্ৰ কটাক্ষ বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ অগপক বিজেপি এখন আসন নিদিলেও একো কৰিব নোৱাৰে বুলি মন্তব্য কংগ্ৰেছ বিধায়কজনৰ অসম গণ পৰিষদ লাহে লাহে বিজেপিৰ পাকচক্ৰত পৰিছে বুলি মন্তব্য কৰিলে জাকিৰ হুছেইন চিকদাৰ ডিফু লোকসভা সমষ্টি এ পি এইচ এল চি প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে এইবাৰ লোকসভা নিৰ্বাচনত ডিফু সমষ্টিৰ পৰা এ পি এইচ এল চি দলৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে জন ইংটি কাথাৰক ডিফু জন ইংটি কাথাৰ হ'ব পাৰে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী বৰপেটা লোকসভাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধ বঙাইগাঁও বিধানসভা সমষ্টি সমিতিৰ তৰফৰ পৰা ফণীভূষণ চৌধুৰীক প্ৰাৰ্থী হিচাপে ঘোষণা নকৰিবলৈ দলীয় নেতৃত্বক আহ্বান জনোৱা হৈছে বঙাইগাঁও জিলা কাৰ্যালয়ত সংবাদমেল আয়োজন কৰি অগপৰ নেতৃত্বক এই আহ্বান সমষ্টি সমিতিৰ গুৱাহাটীৰ জালুকবাৰী থানাত উত্তপ্ত পৰিস্থিতি যুৱকৰ আত্মহত্যাক লৈ উত্তাল হৈ পৰিল জালুকবাৰী থানা পাণ্ডুৰ মনছুৰ আলম নামৰ যুৱকজনৰ আত্মহত্যা ঘটনা সন্দৰ্ভত আটক স্বাতী বিধান বৰুৱাক বিধান বৰুৱাই মনছুৰক মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ উঠিছে লিংগ পৰিৱৰ্তন কৰা বিধান বৰুৱাই বিয়া পাতিবলৈ জোৰ কৰিছিল মনছুৰক বিধানে মনছুৰৰ বিৰুদ্ধে ৰুজু কৰিছিল ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ বিধানৰ মানসিক অত্যাচাৰ সহিব নোৱাৰি মনছুৰে আত্মহত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে মহানগৰীৰ পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যৰ মাজতে এগৰাকী যুৱতীৰ বিস্ফোৰক তথ্য মহানগৰীৰ পাৰ্লাৰত চলে যৌনতাৰ বেহা মুখ খুলিছে এগৰাকী ভুক্তভোগী যুৱতীয়ে প্ৰতি ঘণ্টা 3000 টকা লয় পাৰ্লাৰগৰাকীয়ে আৰক্ষীৰ কাষ চপাৰ পিছতে ভয় ভাবুকিৰো
সম্মুখীন হোৱাৰ অভিযোগ যুৱতীগৰাকী কেহতিয়াকো সৰসালৈ আহিছে পাৰ্লাৰৰ নামত মহানগৰীত অসামাজিক কাৰ্যকলাপ চলোৱা জঘন্যকাণ্ড ব্লেকমেইলিঙৰ যোগেদি ৰুমি নায়ক নামৰ ভুৱা সাংবাদিকগৰাকীয়ে লুটিছিল লাখ লাখ টকা আৰক্ষীৰ হাতত পৰিছে ৰুমি নায়কৰ ধন দাবীৰ নতুন ভিডিঅ' বিউটি পাৰ্লাৰৰ ঘটনাৰ এসপ্তাহ পূৰ্বে উজান বজাৰত ধন দাবী কৰিছিল ৰুমিয়ে উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত ডি এছ এল আৰ কেমেৰা ঘূৰাই 20,000 টকা দাবী কৰিছিল ৰুমিয়ে উজান বজাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানত দাবীৰ ধন নিবলৈ অমান্তি হোৱা কেমেৰাৰ ভিজুৱেল ভাইৰেল কৰাৰ অভিযোগ দিছিল ৰুমি নায়কে কোনো অজ্ঞাত সংগঠনৰ এগৰাকী মহিলাৰ সৈতে মিলি অভিযান চলাইছিল ৰুমি নায়কে গুৱাহাটী স্পা কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল পূৰ্বতে ছয়গাঁৱত ব্লেকমেইলিং গোচৰত ফাৰুক আহমেদক আৰক্ষীয়ে তিনিবাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছিল পাৰ্লাৰ কাণ্ডৰ মূল অভিযুক্ত ডক্টৰ ফাৰুক আহমেদক বিচাৰি এতিয়াও আৰক্ষীৰ তীব্ৰ অভিযান কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ফাৰুকক 2021ত ছয়গাঁও সমষ্টিৰ পৰা ফাৰুক আহমেদে ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি আহমেদৰ ফেচবুক পষ্টত থকা পোষ্টাৰে দাবী কৰিছে কিন্তু বিতৰ্কিত বাতৰিটো প্ৰকাশ হোৱাৰ পিছতে ৰাইজৰ দলে ফাৰুক আহমেদক দলে কেতিয়াও প্ৰাৰ্থিত্ব দিয়া নাই বুলি প্ৰকাশ কৰিছে পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰামাঞ্চলতো চলাই আহিছিল সন্ত্ৰাস গাঁৱৰ সহজ সৰল লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছে মহাপ্ৰবঞ্চক ফাৰুক আহমেদ ৰাজগড়ৰ পাৰ্লাৰ কাণ্ড মাষ্টাৰ মাইণ্ড ফাৰুক আহমেদ ভূঞাৰ আন এক কোলা অধ্যায় সুতখুৰাৰ ৰূপতো ভণ্ড ফাৰুক আহমেদ ভূঞা গাঁৱে গাঁৱে পাতিছিল ব্লেকমেইলিঙৰ ভয়ংকৰ জাল পলাতক আছামী ফাৰুক ভূঞাক বিচাৰি আৰক্ষীৰ অভিযান মোবাইল বন্ধ কৰি আত্মগোপন কৰি আছে ফাৰুকে নগাঁৱৰ ৰাঙলুত কঠীয়াতলী আৰক্ষীৰ অভিযান ৰাঙলুৰ এটা পেট্ৰল পাম্পত ৰৈ থকা অৱস্থাত এখন টাটা মোবাইলৰ পৰা জব্দ কৰিছে 9টাকৈ ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ লগতে 3জনক আটক কৰা হয় মঙলদৈৰ দলগাঁও থানাৰ দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ৰজ এজনক নিলম্বন অ চি ৰাজীৱ বৰুৱাক ৰিজাৰ্ভ ক্ৰজ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন যান বাহন আৰক্ষী এ এছ আই মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্ৰজ অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত শাস্তি বেছিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্ৰজ কৰা হৈছে যোৰহাট নগৰ চিলনি চোৰৰ সন্ত্ৰাস যোৰহাট নগৰৰ আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ গ্ৰহণ কৰি বিগত 4 দিনত নগৰখনত 3টা ধন লুটৰ ঘটনা সংঘটিত হৈছে শুকুৰবাৰে নগৰৰ মাজমজিয়াত এগৰাকী শিক্ষয়িত্ৰীৰ পৰা দুষ্কৃতিকাৰীয়ে থপিয়াই নিলে বেগ ভুৱা হিতাধিকাৰীৰে তিতাবৰ ৰাইডাং জুৰি পঞ্চায়তত চলিছে জব কাৰ্ড কাম ভুৱা হিতাধিকাৰীৰে চোকা অস্ত্ৰৰ আক্ৰমণ কাম বিচাৰি যোৱা প্ৰকৃত হিতাধিকাৰীক আক্ৰমণত আহত মহিলাগৰাকীৰ নাম হৈছে মামু কছাৰী ঘটনা সন্দৰ্ভত বৰহোলা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে মৰিগাঁও ভুৰা গাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আহত হৈছে ডাম্পাৰ চালক ভুৰা গাঁও বৰ ডুবাত মথাউৰিৰ গড়কাপ্তানি পথৰ পৰা তলত বাগৰিল মাটি কৰি থোৱা ডাম্পাৰ দুৰ্ঘটনাত আহত চালকক চিকিৎসালয়ত ভৰ্তি তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ দুৰ্ঘটনা দুটাবেগী ট্ৰাকৰ তলত সোমাল স্কুটি আৰোহী দুৰ্ঘটনাত তিতাতে মৃত্যু হৈছে নীলমণি বৰঠাকুৰ নামৰ লোকজন জব্দ কৰা হৈছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন এসপ্তাহ ধৰি সন্ধান নাই 3 সন্তানৰ মাতৃ দিলুৱাৰা বেগমৰ মেট্ৰিক পৰীক্ষাত ছোৱালীক থবলৈ গৈ পইচা উলিয়াবলৈ বেংকলৈ গৈছিল দিলুৱাৰা বেগম নামৰ সন্ধানহীন মহিলাগৰাকী তাৰ পিছৰ পৰা সন্ধান নাই শিলঘাটৰ দিলুৱাৰা বেগমৰ নিউদিল সন্দৰ্ভত শিলঘাট থানাত এজাহাৰ দাখিল গহপুৰৰ নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চৰ প্ৰতিবাদ কোনো কাৰণতেই নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হবলৈ নিদিয়াৰ হুংকাৰ প্ৰতিবাদী সংগঠন অচিৰে চৰকাৰে সমগ্ৰ দেশতে বলবৎ কৰিব নাগৰিকত্ব সংশোধনী আইন একাংশ দল সংগঠনে কাৰ বিৰোধিতা কৰিছে ইতিমধ্যে কা বাতিল সন্দৰ্ভত শিৱসাগৰতো প্ৰতিক্ৰিয়া দেখা গ'ল একাংশ নাগৰিকৰ মাজত বাক্সাৰ মুছলপুৰস্থিত বাক্সা পলিটেকনিক প্ৰতিষ্ঠানত কৰ্মৰত 24গৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন বিগত 18 মাহে দৰমহা নোপোৱাৰ বাবে শুকুৰবাৰৰে পৰা আৰম্ভ কৰিছে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি শিৱসাগৰ প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগৰ বিৰুদ্ধে সৰব ই ৰিক্সা চালক সন্ধিয়া 7 বজালৈকেহে শিৱসাগৰ চহৰত ই ৰিক্সা চলাব পাৰিব বুলি নিৰ্দেশনা জাৰি প্ৰশাসন পৰিবহণ বিভাগৰ নিৰ্দেশনাৰ বিৰুদ্ধে সাব্যস্ত কৰা হ'ল প্ৰতিবাদ ডুমডুমাৰ আচুৰ উতাল প্ৰতিবাদ ডুমডুমাত নিৰ্মাণ হৈ থকা বীৰ ৰাঘৱ মৰাণ চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য বন্ধ কৰি ৰখাৰ বিৰুদ্ধে আচুৰ প্ৰতিবাদ শীঘ্ৰেই নিৰ্মাণকাৰী সংস্থাক মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ দাবী অসম চৰকাৰে জাগিৰোডৰ ভূমিত 100 দিনৰ ভিতৰত আৰম্ভ কৰিব টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কাম কাজ কেন্দ্ৰীয় কেবিনেটৰ এই সিদ্ধান্তৰ পিছতে উৎফুল্লিত জাগিৰোডবাসী ৰাইজ কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰকো ধন্যবাদ জ্ঞাপন জাগিৰোডবাসী
জাগিরোডত বন্ধ হৈ পৰা কাগজ কলৰ ভূমিত নিৰ্মাণ কৰিব সেমিকন্ডাক্টৰ বৃহৎ প্ৰকল্প কুকুৰবাৰে প্ৰকল্পস্থলী পৰিদৰ্শন কৰে মন্ত্ৰী পিয়ুষ হাজৰিকাই প্ৰকল্পস্থলী পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীৰ মন্তব্য এই প্ৰকল্প হ'ব অসমৰ বাবে গেম চেঞ্জাৰ তামুলকুছি উচ্চ মাধ্যমিক বিদ্যালয় এতিয়া প্ৰায় বন্ধ হৈ যোৱাৰ উপক্ৰম হৈছে বিদ্যালয়খনৰ চৰকাৰীকৰণৰ বাবে বাৰম্বাৰ ৰাজ্য চৰকাৰ তথা শিক্ষা বিভাগক অনুৰোধ জনাই অহাৰ পিছতো আজি কুপতি বিদ্যালয়খন চৰকাৰীকৰণ নোহোৱাৰ বাবে এতিয়া বন্ধ হৈ পৰিছে বিদ্যালয়খন করিমগঞ্জত ভয়ঙ্কর অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত দুখনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে করিমগঞ্জ চহৰৰ পাথাৰকান্দি ৰোডত সংঘটিত হৈছে এই ঘটনা অগ্নিকাণ্ডত সংঘটিত হৈছে লক্ষাধিক টকাৰ সা সম্পত্তি যা উত্তৰ গুৱাহাটী অভয়পুৰ পাঠক টোলত ভয়ঙ্কৰ অগ্নিকাণ্ড প্ৰয়াত চিত্ৰশিল্পী বিচিত্ৰ পাঠকৰ ঘৰত অগ্নিকাণ্ড চিত্ৰশিল্পীগৰাকীৰ পৰিয়ালৰ কেইবা লাখ টকাৰ সম্পত্তি যা গৈছে অগ্নি নিৰ্বাপকৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয় গহপুৰ ডাঠকৰাত ভয়ংকৰ অগ্নিকাণ্ড মান বাহাদুৰ প্ৰধান নামৰ ব্যক্তিগৰাকীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত লাগি জুই অগ্নিকাণ্ডৰ প্ৰায় 60 লাখাধিক টকাৰ সামগ্ৰী জ্বলি ভস্মীভূত হয় বঙাইগাঁৱৰ হৰিচৰ দ্বিতীয় খণ্ড গাঁৱত নিশা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ড দুটাকৈ গৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হয় লক্ষাধিক টকাৰ সা সম্পত্তিৰ লগতে সকলো সা সামগ্ৰী নথি পত্ৰ পশুধন জুইত জাহ যায় শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰত বলিউডৰ প্ৰখ্যাত অভিনেতা আশিষ বিদ্যাৰ্থী শুকুৰবাৰ বিয়লি পত্নী ৰূপালী বৰুৱাৰ সৈতে তলাতল ঘৰ পৰিদৰ্শন কৰে অভিনেতাগৰাকীয়ে তলাতল ঘৰ উপস্থিত হৈ অভিভূত হৈ পৰে আশিষ বিদ্যাৰ্থী কলিয়াবৰ শুকুৰবাৰে পুৱতি নিশা বৰ ভকতি গাঁৱৰ কাঠপাৰা সত্ৰত বনৰীয়া হাতীৰ উপদ্ৰৱ অৱনী শৰ্মা নামৰ লোকজনৰ ঘৰত বনৰীয়া হাতীয়ে চলাই উপদ্ৰৱ হাতীৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰে পৰিয়াল গোসাইগাঁও বি এড কলেজৰ কলেজ সপ্তাহৰ অন্তিমটো দিন শুকুৰবাৰে বি এড কলেজৰ কলেজ সপ্তাহ হিচাপে অন্তিমটো দিনত উলিওৱা হ'ল একেবাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত বড়ো গাৰো নেপালী অসমীয়া আদিকে কৰি সকলো জাতি জনগোষ্ঠীৰ কলা কৃষ্টি প্ৰদৰ্শিত কৰা হয় মানস ৰাষ্ট্ৰীয় উদ্যানৰ বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা গড় হাতী বাঘৰ মুক্ত বিচৰণে আপ্লুত কৰি তুলিছে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যানখনত সম্প্ৰতি বাঘ আৰু হাতীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পোৱাৰ লগতে পৰ্যটকৰ সংখ্যাও বৃদ্ধি পাইছে পশ্চিম গুৱাহাটীৰ কেইবাটাও অঞ্চলত আজি ঢুকি নাপালে উন্নয়নে মহানগৰীৰ গাতে লাগি থকা জালুকপাহাম নৰলং চাংমা নগৰ আমৰিং ডুমুপাহামত আজিও নপৰিল উন্নয়নৰ চাহ অঞ্চলকেইটাৰ যোগাযোগ ব্যৱস্থাৰ উপৰিও নাই খোৱা পানীৰ সুব্যৱস্থা মাইহাটা চাৰিআলিত নিৰ্মীয়মান উৰণ সেতু খহি পৰা ঘটনাৰ গোচৰ ৰুজু কামৰূপৰ প্ৰশাসনৰ গোচৰৰ ভিত্তিত 5 জনক গ্ৰেপ্তাৰ নিৰ্মাণকাৰী সংস্থাত নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে মাইহাটা চাৰিআলি আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ উৰণ সেতু খহি পৰা ঘটনাত অভিযুক্ত ধৰ্মেন্দ্ৰ জোনাক ডেকা অমল অৰ্জুন সুবোধ কুমাৰ সুমন আকু ইব্ৰাহিম আলীক গ্ৰেপ্তাৰ কৰা হৈছে বাইহাটা চাৰিআলিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মীয়মান উৰণ সেতুৰ এটা অংশ খহি পৰাৰ ফলত মৃত্যু হৈছিল এগৰাকী চানা বেপাৰী মিছন বসুন্ধৰা 2.0 আঁচনিৰ মাটিৰ পট্টা দিয়াৰ নামত লুণ্ঠন ৰাজৰ অভিযোগ একাংশ চৰকাৰী কৰ্মচাৰীয়ে লুটিছে লাখে লাখে টকা দৰঙৰ পাণবাৰী হাবিত গাঁও পঞ্চায়তৰ সদস্যই লুটিলে বৃহৎ ধন একাংশ ভুক্তভোগী আনিছে ভয়ংকৰ অভিযোগ লকেট বড়ো নামৰ পঞ্চায়ত সদস্যজনৰ বিৰুদ্ধে ধন লুণ্ঠনৰ অভিযোগ উত্থাপন হৈছে লকেট বড়োৰ হাবিত গাঁও পঞ্চায়তৰ সদস্য প্ৰতি 3 বিঘা মাটি ম্যাদীৰ নামত 40,000কৈ ধন লোৱাৰ অভিযোগ উঠিছে একাংশ মণ্ডল চক্ৰ বিষয়েও জড়িত থকাৰ সন্দেহ কৰা হৈছে এই ঘটনা নকছাৰী একত্ৰীকৰণৰ নামত নকছাৰী মহাবিদ্যালয় বন্ধ কৰাৰ ষড়যন্ত্ৰৰ অভিযোগ উঠিছে স্থানীয় দল সংগঠনে মহাবিদ্যালয়খন বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ 780খন প্ৰাদেশিককৃত মহাবিদ্যালয় চৰকাৰে বন্ধ কৰাৰ যুঁজা চলাইছে ইতিমধ্যে ডিগবৈ মিছন বসুন্ধৰা 2.0 নামত কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে সাধাৰণ লোকৰ পৰিৱৰ্তে বিজেপিৰ নেতা পালি নেতা মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ লোকক পাত্তা দিয়াৰ অভিযোগ এই অভিযোগ আনিছে আপৰ মনোজ ধানোৱাৰে ডিগবৈৰ বিহিয়াটিং চাহ বাগিচাৰ এজনো শ্ৰমিকে পাত্তা নিদিয়াৰ অভিযোগ উত্থাপন হৈছে বৰপৰুৱা চাহ বাগিচাৰো বহু শ্ৰমিকে মাটিৰ পট্টা নোপোৱাৰ অভিযোগ তুলিছে মনোজ ধানোৱাৰ ইফালে একাংশ লোকে ভূমিৰ পট্টাৰ নামত ভুল তথ্য দিয়াৰো অভিযোগ আনিছে গুজৰাটৰ জামনগৰত 1-3 মাৰ্চলৈ আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান প্ৰাক বিবাহ অনুষ্ঠানত বাবে ভিৰ কৰিছেহি বহু চেলিব্ৰিটিয়ে বৃহস্পতিবাৰে জামনগৰত উপস্থিত হোৱাৰ পিছতেই পাপাৰাজি কেমেৰাত বন্দী হ'ল বহু চেলিব্ৰিটি ছুইডেনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কাৰ্ল বিল্ড কানাডাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ষ্টিফেন হাৰ্পাৰকো উপস্থিত হৈছে গুজৰাটৰ জামনগৰত আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে উপস্থিত হৈছে বিশ্বৰ বহু নামী দামী তাৰকা শিল্পীৰ লগতে ৰাজনীতিবিদ আম্বানী পৰিয়ালৰ কনিষ্ঠ পুত্ৰৰ প্ৰাক বিবাহ অনুষ্ঠানত গুগুলৰ অধ্যক্ষ ডোনাল্ড হেৰিছন বলিভিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী জৰ্জ কুইৰগাৰেও অংশগ্ৰহণ কৰা দেখা গ'ল লগতে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেভিন ৰাড আৰু বিশ্ব অৰ্থনৈতিক মঞ্চৰ অধ্যক্ষ ক্লাউজ
সভা উপস্থিত হৈছে গুজৰাটৰ জামনগৰত খালি বিশ্বৰ কেইবাটাও প্ৰখ্যাত উদ্যোগ তথা প্ৰতিষ্ঠানৰ কাৰ্যবাহী সদস্যসকলকো দেখা গৈছে আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰয়াগ বিবাহ অনুষ্ঠানত জামনগৰত এতিয়া বিশ্বৰ নামী দামী চেলিব্ৰিটিয়ে নহয় প্ৰখ্যাত প্ৰতিষ্ঠানৰ বিষয়ববীয়াও ভিৰ কৰা পৰিলক্ষিত হৈছে আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰয়াগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰ পালেহি বিল গেটছ বিমান বন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় বিল গেটছক অতিথিসকলৰ বাবে জামনগৰত কৰা হৈছে বিশেষ ব্যৱস্থা ভতিজাক আনন্দ আম্বানীৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহিল অনিল আম্বানী পৰিয়ালসহ পেপাৰাজিৰ কেমেৰাত বন্দী হল উদ্যোগপতি অনিল আম্বানীৰ ছবি জামনগৰ উপস্থিত হৈয়ে পেপাৰাজিৰ কেমেৰাত পোজ দিলে অক্ষয় কুমাৰে আনন্দ আম্বানীৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ অন্যতম অতিথি হৈছে অক্ষয় কুমাৰ এনেদৰে জামনগৰত ভিৰ কৰিলেহি ভি আই পি ভি ভি আই পিয়ে বলিউডৰ মুহাময়ী অভিনেত্ৰী অনন্যা পাণ্ডেকো দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী ৰূপত আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ বাবে আহি জামনগৰ পালেহি বলিউডৰ মুহাময়ী অভিনেত্ৰীগৰাকী জীয়ৰী সোনম কাপুৰৰ সৈতে আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানলৈ আহিল 90ৰ শতিকাৰ জনপ্ৰিয় অভিনেতা অনিল কাপুৰ বিমান বন্দৰৰ পৰা আদৰ সাদৰেৰে আদৰি অনা হয় দুয়োকে কেমেৰাত বন্দী হল পিতৃ জীয়ৰীৰ সুন্দৰ ছবি জামনগৰ আকৰ্ষণীয় ৰূপত দেখিবলৈ পোৱা গ'ল মহাময় অভিনেত্ৰী দিশা পাটানীক প্ৰাগ বিবাহ অনুষ্ঠানৰ অন্যতম অতিথি মহাময় অভিনেত্ৰী দিশা পাটানী আক্ৰম আমন্ত্ৰণ ৰক্ষা কৰি জামনগৰ পালেহি ডনাল্ড ট্ৰাম্পৰ জীয়ৰী ইভাংকা ট্ৰাম্প বিমান বন্দৰৰ পৰা ৰাজকীয় আতিথ্যৰে আদৰি অনা হল ইভাংকা ট্ৰাম্পক আনন্দ ৰাধিকা প্ৰাগ বিবাহ অনুষ্ঠানলৈ সাজু হৈছে ইভাংকা অনন্দ আম্বানী ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানৰ নিমন্ত্ৰণ ৰক্ষা কৰি জামনগৰ উপস্থিত হলি বলিউডৰ জনপ্ৰিয় অভিনেতা জাভেদ জাফ্ৰী বেগেজৰ সৈতে জামনগৰ উপস্থিত হলি হৈয়ে পেপাৰাজিৰ কেমেৰাত পোজ দিলে বলিউডৰ জনপ্ৰিয় অভিনেতা জাভেদ জাফ্ৰীয়ে স্বামী শ্ৰীৰাম মাধৱ নেনেৰ সৈতে জামনগৰ ৰিলায়েন্স গ্ৰীণছত উপস্থিত হলেহি মহাময় অভিনেত্ৰী মাধুৰী দীক্ষিত ইতিমধ্যে প্ৰকাশ কৰা হৈছে ঢাক ঢাক গান মাধুৰী দীক্ষিতৰ AI ফটো পত্নী জেনেলিয়া ডিচুজাৰ সৈতে দেখিবলৈ পোৱা গ'ল অভিনেতা ৰিতেশ দেশমুখকো আনন্দ ৰাধিকাৰ আৰম্ভৰ পূৰ্ণ প্ৰাগ বিবাহ অনুষ্ঠানৰ অন্যতম আমন্ত্ৰিত বলিউডৰ এই অতিথি সমান্তৰালভাৱে জামনগৰত দেখিবলৈ পোৱা গ'ল তাৰকা ক্ৰিকেটাৰসকলকো আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশ ল'বলৈ আহিল সপত্নীক ভাৰতীয় দলৰ তাৰকা ক্ৰিকেটাৰ তথা অধিনায়ক ৰোহিত শৰ্মা আনহাতে মাষ্টাৰ ব্লাষ্টাৰ শচীন টেণ্ডুলকাৰকো দেখিবলৈ পোৱা গ'ল জামনগৰত বিমান বন্দৰৰ পৰা সম্পূৰ্ণ নিৰাপত্তাৰ মাজেৰে আদৰি অনা হ'ল ভাৰতীয় ক্ৰিকেটৰ অন্যতম তাৰকা ক্ৰিকেটাৰগৰাকী পত্নী তথা অভিনেত্ৰী কৰীণা কাপুৰসহ দুই সন্তান আৰু নবাব পাটাৱদী ছেইফ আলী খানক দেখা গ'ল জামনগৰত লগত কৰীণাৰ জ্যেষ্ঠ ভগ্নী কৰিশ্মা কাপুৰো বন্দী হ'ল পাপাৰাজিৰ কেমেৰাত ছেইফৰ পূৰ্বৰ পত্নীৰ দুই সন্তানো আহিছে আনন্দ আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানলৈ গুজৰাটৰ জামনগৰত উপস্থিত হ'ল অভিনেতা সিদ্ধাৰ্থ কাপুৰ আৰু অভিনেত্ৰী পত্নী কিয়াৰা আদৱানী উদ্যোগপতি আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং চেৰিমনীত উপস্থিত হ'ল দম্পতী জামনগৰত পাপাৰাজিৰ কেমেৰাত বন্দী হ'ল আন্না ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ তথা উদ্যোগপতি আনন্দ আম্বানীয়ে ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশ ল'ব জনপ্ৰিয় অভিনেতা সুনীল চেঠী ছবি নিৰ্মাতা বিনু বিধুত চোপ্ৰাকো দেখিবলৈ পোৱা গ'ল জামনগৰত আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত উপস্থিত হ'লহি জনপ্ৰিয় ছবি নিৰ্মাতাগৰাকী আৰু ইয়াৰ লগতে সামৰিছিলোঁ দৰ্শক বাৰ নমস্কাৰ